নমস্কাৰ বন্ধুসকল, কেৰিয়াৰ কেনভাছ ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্নটো আলোচনা কৰিম, যিসমূহ আছাম পুলিচ টিচাৰ ৰিকুৱাৰমেণ্ট গ্ৰেড 3 আৰু গ্ৰেড 4ৰ কাৰণে উপযোগী হ'ব। প্ৰথমবাৰৰ বাবে যদি চেনেলটো ভিজিট কৰিছে, ছাবস্ক্ৰাইব কৰি থ'ব। এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰ আমি প্ৰায় আলোচনা কৰি থাকোঁ। ইয়াৰ আগতে আমি বহুকেইটা ভিডিঅ'ত এনেধৰণৰ প্ৰশ্নসমূহ আলোচনা কৰিছোঁ, যিসমূহে আপোনালোকক আহি থকা আছাম পুলিচ টিচাৰ ৰিকুৱাৰমেণ্ট গ্ৰেড 3 গ্ৰেড 4 বা SSC এনেকুৱা ধৰণৰ পৰীক্ষাসমূহত খুবেই সহায় কৰিব। শেষলৈকে চাওক আজি ভিডিঅ'টো। কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আজি আলোচনা কৰিম। আৰম্ভ কৰিছোঁ আজিৰ ভিডিঅ'টি। প্ৰথম প্ৰশ্নটো আছে, হু হেজ বিন এৱাৰ্ডেড উইথ ৰটাৰী ৰাইটিং ফৰ পিচ এৱাৰ্ড 2023? ৰটাৰী ৰাইটিং ফৰ পিচ 2023 বঁটা কোনে লাভ কৰিছে? অপশ্যনসমূহ চাই লওঁ। অপশ্যনসমূহ আছে সঞ্জয় হাজৰিকা আৰু দীপাংকৰ ভট্টাচাৰ্য। এই দুইজনৰ ভিতৰত ৰটাৰী ৰাইটিং ফৰ পিচ 2023 বঁটা লাভ কৰা ব্যক্তিজন হ'ল সঞ্জয় হাজৰিকা। ঠিক আছে, সঞ্জয় হাজৰিকা তেখেতে ৰটাৰী ৰাইটিং 2023 বঁটা লাভ কৰিছে। ঠিক আছে, কাৰেণ্ট এফেয়াৰ্ছৰ ফালৰ পৰা খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ, মন কৰিব। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, হুইচ কিং ৰিচেণ্টলি ভিজিটেড আছাম টু ষ্ট্ৰেংথেনিং অফ দ্য স্পেচিয়েল ৰিলেশ্যনশ্বিপ বিটুইন টু কাণ্ট্ৰিজ? ঠিক আছে, দুখন দেশৰ বিশেষ সম্পৰ্ক সুদৃঢ় কৰিবলৈ শেহতীয়াকৈ কোনজন ৰজাই অসম ভ্ৰমণ কৰিছিল? ঠিক আছে, হুইচ কিং ৰিচেণ্টলি ভিজিটেড আছাম টু ষ্ট্ৰেংথেনিং অফ দ্য পাৱাৰ স্পেচিয়েল ৰিলেশ্যনশ্বিপ বিটুইন টু কাণ্ট্ৰিজ? অপশ্যনসমূহ চাই লওক। অপশ্যনসমূহ আছে জিগমে খেচাৰ, নামগিয়েল ৱাংচুক আৰু পপ ফ্ৰেন্সিছ। এই দুইজনৰ ভিতৰত যিজন জিগমে খেচাৰ নামগিয়েল ৱাংচুক আছে, তেখেতে অসম ভিজিট কৰিছিল, যাতে অসম আৰু তেখেতৰ যোনখন দেশ আছে সেই দুখনৰ মাজত যিটো সম্পৰ্ক আছে সম্পৰ্কটো সুদৃঢ় হওক। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, হুইচ অফ দ্য ফলোয়িং আছাম ছুইমাৰ অন গ'ল্ড এট 37th নেশ্যনেল গেমছ ইন 200 মিটাৰ বাটাৰফ্লাই ইভেণ্ট? ঠিক আছে, অসমৰ তলৰ কোনজন অসমৰ সাঁতোৰবিদে 200 মিটাৰ বাটাৰফ্লাই ইভেণ্টত 37 সংখ্যক ৰাষ্ট্ৰীয় খেলত স্বৰ্ণ পদক লাভ কৰিছিল? ঠিক আছে, গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ, কাৰেণ্ট এফেয়াৰ্ছৰ ফালৰ পৰাও লগতে স্পৰ্টছৰ ফালৰ পৰাও মন কৰিবলগীয়া, অসমৰ লগত যিহেতু জড়িত। হুইচ অফ দ্য ফলোয়িং আছাম ছুইমাৰ অন গ'ল্ড এট 37th নেশ্যনেল গেমছ ইন 200 মিটাৰ্ছ বাটাৰফ্লাই ইভেণ্ট? ঠিক আছে, অপশ্যনসমূহ চাই লওঁ। অপশ্যনসমূহ আছে আস্থা চৌধুৰী আৰু ৰংগিলা দৈমাৰী। এই দুয়োগৰাকীৰ ভিতৰত আস্থা চৌধুৰী, ঠিক আছে, আস্থা চৌধুৰী তেখেতে যি নেশ্যনেল গেমছ আছে, নেশ্যনেল গেমছত 200 মিটাৰ কি কৰিছে, বাটাৰফ্লাই যিটো ইভেণ্ট হয়, বাটাৰফ্লাই ইভেণ্টত গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছে। ঠিক আছে, গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ, যিহেতু স্পৰ্টছৰ লগত জড়িত প্লাছ কাৰেণ্ট এফেয়াৰ্ছো হৈ আছে, সেয়েহে অহাৰ চান্সটো খুব বেছি থাকে। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, মেৰা হৌচাংৱা হেজ বিন চেলিব্ৰেটেড ৰিচেণ্টলি ইন হুইচ নৰ্থ ইষ্টাৰ্ণ ষ্টেট? শেহতীয়াকৈ কোনখন উত্তৰ পূবৰ ৰাজ্যত মেৰা হাউচাংৱা উদযাপন কৰা হৈছে? প্ৰশ্নটো ৰিচেণ্টলি যিহেতু আছে, মানে কাৰেণ্ট এফেয়াৰ্ছ প্লাছ আৰ্টছ এণ্ড কালচাৰ, এইটো এটা উৎসৱ হয়, উদযাপন কৰিছে যেতিয়া উৎসৱে হ'ব। ঠিক আছে, সেয়েহেটো গুৰুত্বপূৰ্ণ হৈ যায় আৰ্টছ এণ্ড কালচাৰৰ ফালৰ পৰাও আৰু কাৰেণ্ট এফেয়াৰ্ছৰ ফালৰ পৰাও। ঠিক আছে, সেয়েহে অপশ্যনসমূহ চাই লোৱা হওক। অপশ্যনসমূহ হ'ল মণিপুৰ আৰু আছাম। ইয়াৰ উত্তৰটো হ'ব মণিপুৰ। মণিপুৰত কি হয়, মেৰা হাংচাও যিটো উৎসৱ আছে সেই উৎসৱটো পালন কৰা হয়। কি কৈছে, মেৰা হাউচংবা যিটো উৎসৱ মণিপুৰত পালন কৰা হয়। এতিয়া আপুনি দুটা প্ৰশ্ন পালে যে মেৰা হাউচংবা যিটো উৎসৱ হয় সেই উৎসৱটো ক'ত উদযাপন কৰা হয়? মণিপুৰত। ঠিক আছে, তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, ইণ্ডিয়ান মিলিটাৰী ইজ কণ্ডাক্টিং দ্য জইণ্ট মিলিটাৰী এক্সাৰচাইজ কাজান 2023 উইথ হুইচ কাণ্ট্ৰি? ভাৰতীয় অসামৰিক বাহিনীয়ে কোনখন দেশৰ সৈতে যৌথ সামৰিক অনুশীলন এক্সাৰচাইজ কাজিন 2023 চলাই আছে?
ঠিক আছে। বেলেগ বেলেগ সময়ত বেলেগ বেলেগ মিলিটাৰী বা বেলেগ বেলেগ দেশৰ মিলিটাৰীসকলে কিছুমান যুদ্ধাভ্যাস চলাই থাকে, এক্সাৰচাইজ চলাই থাকে, তাক বেলেগ বেলেগ নামেৰে জনা যায়। এতিয়া যিটো কাজান 2023 আছে, সেই কাজান 2023 যিটো এক্সাৰচাইজ, সেই এক্সাৰচাইজটো ভাৰতৰ লগত কোনখন দেশে জড়িত হৈ আছে বা কোনখন দেশ জড়িত হৈ আছে এইটো অনুশীলনত। অপশ্যনসমূহ চাই লওঁ। অপশ্যনসমূহ আছে কাজাকিস্তান আৰু ৰাছিয়া। এই দুইখনৰ ভিতৰত কোনোখন দেশৰ লগত ভাৰতৰ যিটো মিলিটাৰী আছে, ইণ্ডিয়ান মিলিটাৰী, তেখেতসকলে এক্সাৰচাইজ কাজিন 2023 চলাই আছে। ইয়াৰ উত্তৰটো হ'ব কাজাকিস্তান। কাজাকিস্তানৰ লগত ইণ্ডিয়ান মিলিটাৰী কি কৰিছে, যিটো কাজিন 2023, ঠিক আছে, কাজিন 2023টো এক্সাৰচাইজটো চলাই আছে। ঠিক আছে। এনেকুৱা ধৰণৰ এক্সাৰচাইজৰ কথা প্ৰশ্নত আহে, যিহেতু এইটো ৰিচেণ্টলি চলাই গৈছে বা 2023 হৈছে, সেয়েহে এইটো বেছি গুৰুত্বপূৰ্ণ হৈ যায়। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, হোৱাট ইজ দ্য এলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ ইণ্ডিভিজুৱেলছ টু ইউজ দ্য হোম ভোটিং ফেচিলিটিজ অফাৰ্ড বাই দ্য ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। ভাৰতৰ নিৰ্বাচন আয়োগে আগবঢ়োৱা ঘৰুৱা ভোটদানৰ সুবিধা ব্যৱহাৰ কৰিবলৈ ব্যক্তিৰ যোগ্যতাৰ মাপকাঠি কি? ঠিক আছে। আমাৰ যিটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আছে, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া এটা ফেচিলিটি অফাৰ কৰে যে ঘৰৰ পৰা ভোট দিব পাৰে। এতিয়া ঘৰৰ পৰা ভোট দিবৰ কাৰণে যিবিলাক এলিজিবিলিটি ক্ৰাইটেৰিয়া হয়, সেই ক্ৰাইটেৰিয়াসমূহ কি কি? অপশ্যনসমূহ চাই লওঁ। অপশ্যনসমূহ আছে, প্ৰথম অপশ্যনটো চাওক, ইণ্ডিভিজুৱেলছ এজড 60 এণ্ড এবভ, 60 বছৰ আৰু তাতকৈ অধিক বয়সৰ ব্যক্তি হ'ব লাগিব, 1 নম্বৰ অপশ্যন। 2 নম্বৰ অপশ্যনটো আছে ছিনিয়ৰ চিটিজেন এজড 80 এণ্ড এবভ এণ্ড ইণ্ডিভিজুৱেল উইথ 40% ডিজেবিলিটিজ, 80 বছৰ আৰু তাতকৈ অধিক বয়সৰ জ্যেষ্ঠ নাগৰিক আৰু 40% বিশেষভাৱে সক্ষম ব্যক্তি। এই দুটা হ'ল অপশ্যন। এই দুটা অপশ্যনৰ ভিতৰত কোনটো অপশ্যনৰ কাৰণে ইণ্ডিয়ান ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কি কৰে, হোম ভোটিং ফেচিলিটি অফাৰ কৰে? এই দুটা অপশ্যনৰ ভিতৰত কোনটো শুদ্ধ হ'ব বুলি কৰিছে? ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ যিটো আমাৰ বি আছে, অপশ্যন নম্বৰ বি, ছিনিয়ৰ চিটিজেন এজড 80 এণ্ড এবভ এণ্ড ইণ্ডিভিজুৱেল উইথ 40% ডিজেবিলিটিজ, 80 বছৰৰ ওপৰৰ নাগৰিক আৰু লগতে 40% ডিজেবিলিটিজ, মানে আৰু 40% যদি বিশেষভাৱে সক্ষম হয় তেখেত, আৰু যদি ব্যক্তিজন 80 বছৰৰ ওপৰ হয়, তেতিয়াহ'লে তেখেতে কি কৰিব পাৰে, ফেচিলিটি অফ হোম ভোটিংটো ল'ব পাৰে। ঠিক আছে। আৰু এই হোম ভোটিং ফেচিলিটিটো অফাৰ কোনে কৰে? ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া। ঠিক আছে, এইটো অপশ্যনটো চাই ল'ব। ছিনিয়ৰ চিটিজেনছ এজ 80 এণ্ড এবভ এণ্ড ইণ্ডিভিজুৱেল উইথ 40% ডিজেবিলিটিজ, তেখেতসকলে কি কৰিব পাৰে, হোম ভোটিং ফেচিলিটি এণ্টাৰটেইন কৰিব পাৰে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, হোৱাট ইজ দ্য ছিগনিফিকেঞ্চ অফ নেশ্যনেল ইউনিটি ডে ইন ইণ্ডিয়া? ভাৰতত ৰাষ্ট্ৰীয় ঐক্য দিৱসৰ তাৎপৰ্য কি? হোৱাট ইজ দ্য ছিগনিফিকেঞ্চ অফ নেশ্যনেল ইউনিটি ডে ইন ইণ্ডিয়া? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে টু চেলিব্ৰেট ইণ্ডিপেণ্ডেন্স ডে, ছেকেণ্ড অপশ্যনটো আছে টু কমেমৰেট চৰ্দাৰ বল্লভভাই পেটেলছ বাৰ্থ এনিভাৰ্চাৰী, 1 নম্বৰ প্ৰশ্নটো আছে স্বাধীনতা দিৱস উদযাপন কৰিবলৈ, আৰু 2 নম্বৰ প্ৰশ্নটো আছে চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম জয়ন্তীৰ স্মৃতিত। প্ৰশ্নটোৱে আমাক সুধিছিল কি, যে হোৱাট ইজ দ্য ছিগনিফিকেঞ্চ অফ নেশ্যনেল ইউনিটি ডে ইন ইণ্ডিয়া? ভাৰতত ৰাষ্ট্ৰীয় ঐক্য দিৱসৰ তাৎপৰ্য কি? ভাৰতত ৰাষ্ট্ৰীয় ঐক্য দিৱসৰ তাৎপৰ্য এই দুটাৰ ভিতৰত হ'ব অপশ্যন নম্বৰ বি, যে টু কমেমৰেট চৰ্দাৰ বল্লভভাই পেটেলছ বাৰ্থ এনিভাৰ্চাৰী, চৰ্দাৰ বল্লভভাই পেটেলৰ জন্ম জয়ন্তীৰ স্মৃতিত আমি কি পালন কৰোঁ, নেশ্যনেল ইউনিটি ডে অফ ইণ্ডিয়া। এতিয়া আপোনালোকে মোক কমেণ্ট বক্সত জনাব নেশ্যনেল ইউনিটি ডে অফ ইণ্ডিয়া কোন তাৰিখে পালন কৰা হয়। ঠিক আছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে, হোৱাট ইজ দ্য থিম ফৰ ভিজিলেন্স এৱাৰনেছ উইক 2023? 2023 চনৰ ভিজিলেন্স সজাগতা সপ্তাহৰ বিষয়বস্তু কি? হোৱাট ইজ দ্য থিম ফৰ ভিজিলেন্স এৱাৰনেছ উইক 2023? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে চে ন' টু কাৰাপশ্যন, কমিট টু দ্য নেশ্যন, দুৰ্নীতিৰ প্ৰতি না কওক আৰু জাতিটোৰ প্ৰতি দায়বদ্ধ। 2 নম্বৰ অপশ্যনটো চাওক। 2 নম্বৰ অপশ্যনটো আছে চেলিব্ৰেটিং ট্ৰান্সপেৰেঞ্চি এণ্ড স্বচ্ছতাক উদযাপন কৰা। এই দুটাৰ ভিতৰত যিটো আমাৰ থিম অফ ভিজিলেন্স এৱাৰনেছ উইক 2023, সেই বস্তুটোৰ থিম এই দুটাৰ ভিতৰত কোনটো হ'ব বা কোনটো আছিলে? ঠিক আছে। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব চে ন' টু কাৰাপশ্যন, কমিট টু দ্য নেশ্যন। ঠিক আছে। চে ন' টু কাৰাপশ্যন আৰু কমিট টু দ্য নেশ্যন, মানে দুৰ্নীতিৰ প্ৰতি না কওক
আৰু জাতিটোৰ প্ৰতি দায়বদ্ধ হওক আছিলে কিহৰ থিম ভিজিলেন্স এৱাৰনেছ প্ৰগ্ৰাম 2023 তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে হোৱাট ইজ দ্য গোল্ডেন পিকক এট IFFI এৱাৰ্ডেড ফৰ IFFI গোল্ডেন পিকক কিহৰ বাবে বঁটা দিয়া হয় ঠিক আছে অপশ্যনসমূহ চাওক অপশ্যনসমূহ আছে বেষ্ট ডাইৰেক্টৰ আৰু বেষ্ট ফিল্ম যেটো আইফা হ'ব চাগে ইয়াত কি হয় গোল্ডেন পিককৰ যেটো এৱাৰ্ড হয় এই এৱাৰ্ডটো কিহৰ কাৰণে দিয়া হয় বেষ্ট ফিল্ম ঠিক আছে বেষ্ট ফিল্ম গোল্ডেন পিকক এৱাৰ্ড ঠিক আছে তে গোল্ডেন পিকক এৱাৰ্ড যেটো আছে হেতু কিহৰ লগত জড়িত বুলি খুদিলে আমি কি লিখিব লাগিব ফিল্মৰ লগত জড়িত বুলি লিখিব লাগিব প্ৰশ্নটো এনেকৈ নাহি যদি তেনেকৈ বস্তুটো তেনেকুৱা হ'ব সেই কথাটো তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে হোৱাট ৱাজ দ্য এভাৰেজ ডেইলি নাম্বাৰ অফ ৰোড এক্সিডেণ্ট ইন ইণ্ডিয়া 2022 চনত ভাৰতত দৈনিক গড় পথ দুৰ্ঘটনাৰ সংখ্যা কিমান আছিল ঠিক আছে এভাৰেজ ডেইলি নাম্বাৰ অফ ৰোড এক্সিডেণ্ট অপশ্যন নম্বৰ 1 537 এক্সিডেণ্ট পাৰ ডে অপশ্যন নম্বৰ 2 1264 পাৰ ডে ঠিক আছে এই দুটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি 1264 এক্সিডেণ্ট পাৰ ডে কিহৰ হিচাপত 2022 ঠিক আছে 2022 মতে এভাৰেজ ৰোড এক্সিডেণ্ট ইন ইণ্ডিয়া 1264 এক্সিডেণ্ট পাৰ ডে মানে প্ৰতিদিনে 1264টা দুৰ্ঘটনা হয় 2022 চনৰ যেটো ষ্টেটিক্সৰ মতে ঠিক আছে ৰোড এক্সিডেণ্টৰ লগত জড়িত কিছুমান কথা আমি জানিলোঁ যে ৰোড এক্সিডেণ্ট ইন ইণ্ডিয়া 2022 ৰিপৰ্ট ৰিভিলছ এলাৰ্মিং ষ্টেটিক্স 19 ডেথ এভৰি আৱাৰ ইন ৰোড এক্সিডেণ্ট মানে প্ৰত্যেক ঘণ্টাত 19জনকৈ লোকৰ মৃত্যু হয় বুলি 2022 চনৰ যেটো ষ্টেটিক্স ৰিপৰ্টে ৰিভিল কৰিছে সেইটো আছে যে 19জন ব্যক্তি প্ৰত্যেক ঘণ্টাত ঢুকায় ৰোড এক্সিডেণ্টত আৰু বাকিখিনি ফেটেলিটিছ আৰু ইনজুৰিছখিনি আপোনালোকে চাই ল'ব তাৰপিছত আছে অন এভাৰেজ দেয়াৰ ৱেৰ 1264 এক্সিডেণ্ট এণ্ড 462 ডেথছ এভৰি ডে অৰ 53 এক্সিডেণ্ট এণ্ড 19 ডেথছ এভৰি আৱাৰ ইন ইণ্ডিয়া 2022 এটা বহুত ডাঙৰ ৰিপৰ্ট ডাটাখিনি আপোনালোকে চাই ল'ব এইখিনি ডাটা ঠিক আছে আগবাঢ়িছোঁ আগৰ প্ৰশ্নটোলৈ তাৰ পাছৰ প্ৰশ্নটো আছে হুইচ ষ্টেট ৰিপৰ্টেড দ্য হায়েষ্ট নাম্বাৰ অফ ৰোড এক্সিডেণ্ট ইন 2022 2022 চনত কোনখন ৰাজ্যত সৰ্বাধিক পথ দুৰ্ঘটনা সংঘটিত হৈছিল 2022 চনত কোনখন ৰাজ্যত সৰ্বাধিক পথ দুৰ্ঘটনা হৈছে অপশ্যনসমূহ চাই লওঁ অপশ্যনসমূহ আছে উত্তৰ প্ৰদেশ আৰু তামিলনাডু এই দুখন ৰাজ্যৰ ভিতৰত 2022 চনত কোনখন ৰাজ্যত সৰ্বাধিক পথ দুৰ্ঘটনা সংঘটিত হৈছে ইয়াৰ উত্তৰটো হ'ব তামিলনাডু 2022 চনত সৰ্বাধিক পথ দুৰ্ঘটনা হৈছে যেটো ৰিভিলছ কৰিছে 2022 ষ্টেটিক্সে তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে হু ইজ দ্য বলাৰ উইথ দ্য হায়েষ্ট উইকেট টেকাৰ ইন ODI ৱৰ্ল্ড কাপ হিষ্ট্ৰী এদিনীয়া বিশ্বকাপৰ ইতিহাসত সৰ্বাধিক উইকেট লোৱা বলাৰ কোন অপশ্যনসমূহ চাওক অপশ্যনসমূহ আছে মহম্মদ ছামি আৰু ৰবিচন্দ্ৰন অশ্বিন এই দুজনৰ ভিতৰত ODI ৱৰ্ল্ড কাপৰ যেটো হিষ্ট্ৰী আছে এদিনীয়া বিশ্বকাপৰ ইতিহাসত সৰ্বাধিক উইকেট লোৱা বলাৰজনৰ নাম কি ইয়াৰ উত্তৰটো হ'ব মহম্মদ ছামি আমি সকলোৱে জানো মহম্মদ ছামি এবাৰ ৱৰ্ল্ড কাপত দুৰ্দান্ত প্ৰদৰ্শন কৰিছে আৰু তাৰ লগে লগে মহম্মদ ছামি হৈ পৰিছিল কি হায়েষ্ট উইকেট টেকাৰ ইন ODI ৱৰ্ল্ড কাপ হিষ্ট্ৰী ঠিক আছে অলপতে মহম্মদ ছামিক অৰ্জুন বঁটাও দিয়া হৈছে এইবিলাক কথা নোট কৰিব তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে হুইচ কাণ্ট্ৰি উইল হোষ্ট ফিফা মেন্স ৱৰ্ল্ড কাপ 2034 ফিফা পুৰুষৰ বিশ্বকাপ 2034 কোন দেশত আয়োজন কৰা হ'ব হুইচ কাণ্ট্ৰি উইল হোষ্ট দ্য ফিফা মেন্স ৱৰ্ল্ড কাপ 2034 ইয়াৰ উত্তৰ অপশ্যনসমূহ চাওক অপশ্যনসমূহ আছে জাৰ্মানী আৰু ছৌদি আৰেবিয়া এই দুখনৰ ভিতৰত কোনখন দেশে 2034 চনৰ যি ফিফা পুৰুষৰ বিশ্বকাপ হ'ব সেই বিশ্বকাপ আয়োজন কৰিব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ছৌদি আৰেবিয়াত কি হ'ব ছৌদি আৰবত 2034 চনৰ 2034ৰ যি ফিফা ৱৰ্ল্ড কাপ মেন্স হ'ব সেই মেন্সখন কোনে আয়োজন কৰিব সেই মেটছখন বা সেই টুৰ্ণামেণ্টটো আয়োজন কৰিব ছৌদি আৰবত আয়োজন কৰা হ'ব তাৰ পাছৰ প্ৰশ্নটো চাওক প্ৰশ্নটো আছে
In which stadium of India was the statue of great cricket player Sachin Tendulkar unveiled? ভাৰতৰ কোনখন ষ্টেডিয়ামত মহান ক্ৰিকেট খেলুৱৈ শচীন তেণ্ডুলকাৰৰ প্ৰতিমূৰ্তি উন্মোচন কৰা হৈছে? শচীন তেণ্ডুলকাৰ ক্ৰিকেটৰ ভগৱান বুলি আমি জানো, সেয়েহে ভাৰতত তেখেতৰ প্ৰতিমূৰ্তি এটা থকা খুবেই প্ৰয়োজন আৰু হ'বও লাগে। এতিয়া প্ৰশ্নটোৱে আমাক সুধিছে যে ইন হুইচ ষ্টেডিয়াম অফ ইণ্ডিয়া ৱাজ দ্য ষ্টেচু অফ গ্ৰেট ক্ৰিকেট প্লেয়াৰ শচীন তেণ্ডুলকাৰ আনভিল্ড? ভাৰতৰ কোনখন ষ্টেডিয়ামত মহান ক্ৰিকেট খেলুৱৈ শচীন তেণ্ডুলকাৰৰ প্ৰতিমূৰ্তি উন্মোচন কৰা হৈছে? ইয়াৰ অপশ্যনসমূহ চাই লওক। অপশ্যনসমূহ আছে অৰুণ জেটলী ষ্টেডিয়াম আৰু ৱাংখাৰে ষ্টেডিয়াম। ইয়াৰ দুইখনৰ ভিতৰত যিখন আমাৰ ৱাংখাৰে ষ্টেডিয়াম আছে, ৱাংখাৰে ষ্টেডিয়াম ক'ত আছে? মুম্বাইত আছে। আৰু যিহেতু শচীন তেণ্ডুলকাৰ মুম্বাইৰ পৰা বিলং কৰে, সেয়েহে ৱাংখাৰে ষ্টেডিয়ামত শচীন তেণ্ডুলকাৰৰ এটা ষ্টেচু বা প্ৰতিমূৰ্তি নিৰ্মাণ কৰা হৈছে। তাৰপাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে হুইচ কাণ্ট্ৰি হেজ ৰিচেণ্টলি গিভেন দ্য ফেচিলিটি টু ইণ্ডিয়ানছ টু ট্ৰেভেল উইদাউট ভিছা? শেহতীয়াকৈ কোনখন দেশে ভাৰতীয়ক ভিছা অবিহনে যাত্ৰা কৰাৰ সুবিধা দিছে? অপশ্যনসমূহ চাই লওক। অপশ্যনসমূহ আছে থাইলেণ্ড আৰু ইজৰাইল। এই দুইখনৰ ভিতৰত কোনখন দেশে ভাৰতীয়সকলক ভিছা অবিহনে যাত্ৰা কৰাৰ সুবিধা দিছে? ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব থাইলেণ্ড। থাইলেণ্ডে ভাৰতীয়সকলক কিছুদিনৰ কাৰণে ভিছা অবিহনে ভিছা অবিহনে ট্ৰেভেল কৰাৰ অনুমতি দিছে। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে হু হেজ বিন এৱাৰ্ডেড দ্য প্ৰেষ্টিজিয়াছ বেলন ডিঅ'ৰ এৱাৰ্ড ফৰ দ্য ইয়াৰ 2023? 2023 চনৰ বাবে কোনে লাভ কৰে বেলন ডিঅ'ৰ বঁটা কোনে লাভ কৰিছে 2023 চনত? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে লিঅনেল মেছি আৰু আৰ্লিং হলেণ্ড। এই দুয়োজনৰ ভিতৰত যি লিঅনেল মেছি আছে, ফুটবল প্লেয়াৰ, বিখ্যাত ফুটবল প্লেয়াৰ, তেখেতে কি কৰিছে? যিটো বেলন ডিঅ'ৰ এৱাৰ্ড লাভ কৰিছে। এতিয়া বেলন ডিঅ'ৰ এৱাৰ্ড কি খেলৰ লগত জড়িত বুলি ক'লে ইয়াৰ পৰা আমি এটা কুৱেশ্যন পাই গ'লোঁ, সেইটো ফুটবল খেলৰ লগত জড়িত বুলি আমি গম পাম, যিহেতু লিঅনেল মেছি এগৰাকী বিখ্যাত ফুটবল খেলুৱৈ। তাৰ পাছৰ প্ৰশ্নটো চাওক। প্ৰশ্নটো আছে হু হেজ বিন এপইণ্টেড বাই দ্য ষ্টেট বেংক অফ ইণ্ডিয়া এজ ইটছ নিউ ব্ৰেণ্ড এম্বেচেডৰ? ভাৰতীয় ষ্টেট বেংকে কাক নতুন ব্ৰেণ্ড এম্বেচেডৰ হিচাপে নিযুক্তি দিছে? ভাৰতৰ যি ষ্টেট বেংক অফ ইণ্ডিয়া আছে, ভাৰতৰ ষ্টেট বেংক অফ ইণ্ডিয়াই ব্ৰেণ্ড এম্বেচেডৰ হিচাপে নতুনকৈ নিযুক্তি দিয়া ব্যক্তিগৰাকী কোন? অপশ্যনসমূহ চাওক। অপশ্যনসমূহ আছে মহেন্দ্ৰ সিং ধোনী আৰু ৰোহিত শৰ্মা। এই দুয়োগৰাকীৰ ভিতৰত মহেন্দ্ৰ সিং ধোনীক কি কৰিছে? মহেন্দ্ৰ সিং ধোনীক ষ্টেট বেংক অফ ইণ্ডিয়াই কি কৰিছে? ব্ৰেণ্ড এম্বেচেডৰ হিচাপে নিযুক্তি কৰিছে। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাইছে। প্ৰথমবাৰৰ বাবে যদি চেনেলটো ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব নকৰাকৈ নাযাব। এনেকুৱা ধৰণৰ পৰীক্ষাৰ লগত জড়িত বহু উপযোগী প্ৰশ্ন উত্তৰ আমি লৈ আহি থাকোঁ, যিসমূহে আপোনালোকক আহি থকা পৰীক্ষাসমূহত খুবেই সহায় কৰিব। যদি ভিডিঅ'টো চাই ভাল পাইছে কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব লগৰ বন্ধু বান্ধৱীসকলৰ মাজত। লগ পাম আকৌ নেক্সট ভিডিঅ'ত। ধন্যবাদ।